টাৰ্গেট এছ আইৰটো পাৰ্ট অৰ্থাৎ আছাম হিষ্ট্ৰীৰ যি প্ৰি হিষ্ট্ৰি পিৰিয়ড সেই প্ৰি হিষ্ট্ৰি পিৰিয়ডৰ অতিকৈ গুৰুত্বপূৰ্ণ কুৱেশ্যন কিছু আমি ডিচকাছ কৰি আছো অলৰেডি আমি প্ৰি হিষ্ট্ৰি পিৰিয়ডৰ এটা গুৰুত্বপূৰ্ণ ভিডিঅ' অলৰেডি আপলোড কৰিলোঁ আৰু এইটো আমাৰ দুই নম্বৰটো ভিডিঅ' হ'ব আপোনালোকে যদি আগৰ ভিডিঅ'টো চোৱা নাই ডেছক্ৰিপশ্যনৰ লিংক দিয়া হৈছে লিংকৰ যোগেদি গৈ আপোনালোকে আগৰ ভিডিঅ'টো চাব পাৰিব টাৰ্গেট এছাই নামৰ আমাৰ এই চিৰিজটো ষ্টাৰ্ট কৰাৰ মূল লক্ষ্যই হৈছে আগন্তুক দিনত যি আহি আছে অসম আৰক্ষী উপ পৰিদৰ্শকৰ এক্সাম সেই উপ পৰিদৰ্শকৰ এক্সামৰ বাবে আপোনালোকক সম্পূৰ্ণৰূপে প্ৰস্তুতি কৰোৱা আমি সম্পূৰ্ণ ছিলেবাছ কভাৰ কৰিম এই ছিৰিজত আপোনালোকে আমাৰ লগত জড়িত হৈ থাকক আৰু পোনপ্ৰথমবাৰৰ বাবে যদি আপোনালোক আমাৰ চেনেলটোতে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এনেধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ'বোৰ পাই থাকিবৰ বাবে আজি আমাৰ কুৱেশ্যনখিনি ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকক জনাই থওঁ যে প্ৰি হিষ্ট্ৰী পিৰিয়ডত যিমানখিনি ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ আছে সমূহ ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ আমি আজিৰ ভিডিঅ'টো আৰু ইয়াৰ আগৰ ভিডিঅ'টোত আমি ইনক্লুড কৰি দিছোঁ বৰ বিশেষ ইম্পৰ্টেণ্ট কুৱেশ্যন নাই যিখিনি আছে আমি গোটেইখিনি এই দুটা ভিডিঅ'ৰ যোগেদি আপোনালোকৰ আগলৈ আগবঢ়ালোঁ ইয়াৰ পিছত আমি আলোচনা কৰিম এনচিয়েণ্ট হিষ্ট্ৰি অফ আছাম এনচিয়েণ্ট হিষ্ট্ৰি অফ আছামৰ যিমানখিনি ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ আছে আমি নেক্সট পাৰ্টত আলোচনা কৰিম তেন্তে আজি ফাৰ্ষ্ট কুৱেশ্যনটো চাম আমি ইয়াতে দিয়া হৈছে কি হো কিল মোৰা দি জেনেৰেল অফ নৰকাসুৰ নৰকাসুৰৰ সেনাপতি মোৰাক কোনে হত্যা কৰিছিল খুব গুৰুত্বপূৰ্ণ কুৱেশ্যন হয় আপোনালোকে মনত ৰাখিব নৰকাসুৰৰ জেনেৰেল অৰ্থাৎ সেনাপতি মূৰাক হত্যা কৰিছিল অপশ্যন বি শ্ৰীকৃষ্ণই এইখিনিতে আমি এটা ইনফৰমেশ্যন চাই ল'ম ভগৱান শ্ৰীকৃষ্ণক আমি সকলোৱে মুৰাৰী বুলি জানো এই মূৰা নামৰ সেনাপতি জনক হত্যা কৰি শ্ৰীকৃষ্ণ মুৰাৰীৰূপে পৰিচিত হৈছিল আপোনালোকে মনত ৰাখিব নৰকাসুৰৰ জেনেৰেল যাৰ নাম আছিল মূৰা এই মূৰাক হত্যা কৰি শ্ৰীকৃষ্ণ মুৰাৰিৰ নামে পৰিচিত হৈ পৰিছিল নেক্সট কুৱেশ্যন চাব আমি ইয়াতে দিয়া হৈছে কি ইন এনচিয়ান টাইমছ কুন্দিল নগৰ ৱাজ অলছ' নৌন এজ প্ৰাচীন কালত কুন্দিল নগৰ কি নামেৰে পৰিচিত আছিল আমি ইয়াৰ আগৰ ভিডিঅ'টো এই কুৱেশ্যনৰ লগত ৰিলেটেড কেইটামান পইণ্ট ডিচকাছ কৰি আহিছিলোঁ আপোনালোকে যদি আগৰ ভিডিঅ'টো চোৱা নাই ডেছক্ৰিপশ্যনত লিংক আছে লিংকৰ যোগেদি গৈ আপোনালোকে আগৰ ভিডিঅ'টো চাব পাৰিব আমি গম পাওঁ যে কুন্দিল নদীৰ পাৰত ৰজা ভীষ্মকে এখন নগৰী পাতিছিল আৰু সেইবাবে সেই নগৰীখনক কোৱা হয় ভীষ্মক নগৰ বুলি চ' অপশ্যন এ ইজ দ্য কাৰেক এনচাৰ ভীষ্মক আছিল ৰুক্মিনীৰ দেউতাক নেক্সট চাম আমি ইয়াতে দিয়া হৈছে কি হু ৱাজি কণ্টেম্পৰী অফ নৰকাসুৰ ইন মিডিল আছাম খুব গুৰুত্বপূৰ্ণ কুৱেশ্যন হয় আমাৰ অসম চৰকাৰৰ প্ৰতিযোগিতামূলক পৰীক্ষাত এই কুৱেশ্যনটো অহা দেখা যায় মধ্য অসমত নৰকাসুৰৰ সমসাময়িক ৰজা কোন আছিল আপোনালোকে মনত ৰাখিব মধ্য অসমত নৰকাসুৰৰ সমসাময়িক ৰজা আছিল অপশ্যন ডি বানাচুৰ নেক্সট চাম আমি ইয়াতে দিয়া হৈছে কি তেজপুৰ ৱাজ ৰুল বাই হুইচ অফ দি ফলয়িং কিং হোৱেন শ্ৰীকৃষ্ণ কেম ফৰ দি ৰেচকিউ অফ হিছ গ্ৰেণ্ড চন অনিৰুদ্ধ শ্ৰীকৃষ্ণ যেতিয়া নাতি অনিৰুদ্ধ উদ্ধাৰৰ বাবে তেজপুৰলৈ আহিছিল তেতিয়া তেজপুৰৰ ৰজা কোন আছিল বা তেজপুৰৰ শাসনৰ ভাৰ কাৰ হাতত আছিল খুব গুৰুত্বপূৰ্ণ হয় আপোনালোক সকলোৱে জানে সেই সময়ৰ ৰজা আছিল অপশ্যন চি বান ৰজা তাৰপিছত চাম আমি একৰ্ডিং টু দি লিজেণ্ড বানাসুৰ দি পাৱাৰফুল অসুৰ কিং অফ শোণিতপুৰ হেড কিংবদন্তী অনুসৰি শোণিতপুৰৰ শক্তিশালী অসুৰ ৰজা বানাসুৰৰ কি এটা স্পেচিয়েল বস্তু আছিল খুব গুৰুত্বপূৰ্ণ হয় এই কুৱেশ্যনটো কিন্তু আমাৰ অসম চৰকাৰৰ প্ৰতিযোগিতামূলক পৰীক্ষাত আহি থকা দেখা যায় আৰু এই কুৱেশ্যনৰ এনচাৰটো হ'ব অপশ্যন বি ওৱান থাউজেণ্ড আৰ্মছ অৰ্থাৎ এক হাজাৰটা ভোজা আছিল বুলি বানাসুৰৰ কিম্বন্তীসকলে কয় নেক্সট চাম আমি ইয়াতে দিয়া হৈছে কি হো মেৰিড ঊষা দি অসুৰ কিং বান অসুৰৰ ৰজা বানৰ কন্যা ঊষাক কোনে বিয়া কৰাইছিল খুব গুৰুত্বপূৰ্ণ কুৱেশ্যন আৰু হয়তো আপোনালোকে সকলোৱে জানে বান ৰজাৰ কন্যা ঊষাক বিয়া কৰাইছিল অপশ্যন চি অনিৰুদ্ধ তাৰপিছত চাম আমি কি দিয়া হৈছে ইয়াতে হো এবডাক্টেড অনিৰুদ্ধ ফ্ৰম দাৰকা থ্ৰ ছুপাৰনেচনেল পাৱাৰছ এণ্ড ব্ৰথ হিম টু ঊষা অসমীয়াত কি কৈছে আমি চাই ল'ম কোনে অনিৰুদ্ধ অলৌকিক শক্তিৰ যোগেদি দ্বাৰকাৰ পৰা অপহৰণ কৰি আনিছিল খুব গুৰুত্বপূৰ্ণ হয় আপোনালোকে মনত ৰাখিব আৰু এই কুৱেশ্যনৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন ডি চিত্ৰলেখা উষাৰ বান্ধৱী চিত্ৰলেখাই অলৌকিক শক্তিৰ যোগেদি দ্বাৰকাৰ পৰা অনিৰুদ্ধক অপহৰণ কৰি উষাৰ ওচৰলৈ আনিছিল তাৰপিছত চাম আমি অনিৰুদ্ধাজ দি গ্ৰাণ্ডচন অফ অনিৰুদ্ধ কাৰ নাতি আছিল আপোনালোকে সকলোৱে জানে অনিৰুদ্ধ নাতি আছিল অপশ্যন চি শ্ৰীকৃষ্ণৰ তাৰপিছত চাম আমি ঊষা দি ডাটা অফ অসুৰ কিং বান এণ্ড প্ৰিন্স অনিৰুদ্ধ হেড এ চিক্ৰেট মেৰেজ কল অসুৰ ৰজা বানৰ কন্যা ঊষা আৰু অনিৰুদ্ধৰ গোপন বিবাহক কি বুলি কোৱা হৈছিল খুব গুৰুত্বপূৰ্ণ হয় এই কুৱেশ্যনটো আমাৰ অসম চৰকাৰৰ প্ৰতিযোগিতামূলক পৰীক্ষাত অহা দেখা যায় আৰু এই কুৱেশ্যনৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন ডি গন্ধৰ্ব উষা আৰু অনিৰুদ্ধ বিবাহক কোৱা হয় গন্ধৰ্ব বিবাহ বুলি খুব কমন কুৱেশ্যন হয় আপোনালোকে মনত ৰাখিব ঊষা অনিৰুদ্ধ বিবাহখনক গন্ধৰ্ব বিবাহ বুলি কোৱা হয় তাৰপিছত চাম আমি দি কিং অফ শোণিতপুৰ ৱাজ এ গ্ৰেট ডিভৰ্ট অফ শোণিতপুৰৰ ৰজা বানসুৰ কাৰ এজন মহান ভক্ত আছিল আপোনালোকে মনত ৰাখিব আৰু এই কুৱেশ্যনৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন এ শিৱ শোণিতপুৰৰ ৰজা বানসুৰ শিৱৰ এজন মহান ভক্ত আছিল তাৰপিছত চাম আমি মহাভৈৰৱ এণ্ড ৰুদ্ৰপথ টেম্পুল অৱ তেজপুৰ ৱাজ বুইল ইন দি ৰেইন অফ তেজপুৰ মহাভৈৰৱ আৰু ৰুদ্ৰপদ মন্দিৰ কাৰ ৰাজত্ব কালত নিৰ্মাণ কৰা হৈছিল খুব গুৰুত্বপূৰ্ণ হয় তেজপুৰৰ মহাভৈৰৱ মন্দিৰ আৰু ৰুদ্ৰপথ টেম্পুল কেতিয়াবা কুৱেশ্যন অহা দেখা যায় আৰু এই কুৱেশ্যনৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন ডি বানাসুৰ তেজপুৰৰ মহাভৈৰৱ আৰু ৰুদ্ৰপদ মন্দিৰ বানাসুৰৰ ৰাজ কালত নিৰ্মাণ কৰা হৈছিল তাৰপিছত চাম আমি ইয়াতে দিয়া হৈছে কি দি নাগ শংকৰ টেম্পুল ইজ ভলিভেট টু বি বুইল বাই নাগ শংকৰ মন্দিৰ কোনে নিৰ্মাণ কৰা বুলি ধাৰণা কৰা হৈছিল খুব গুৰুত্বপূৰ্ণ হয় আপোনালোকে মনত ৰাখিব এই নাগ শংকৰ মন্দিৰটো নৰাশংকৰে নিৰ্মাণ কৰা বুলি ধাৰণা কৰা হৈছে চ' অপশ্যন ডি ইজ দ্য কাৰ একেঞ্চাৰ তাৰপিছত চাম আমি ইয়াতে দিয়া হৈছে কি দি এনচিয়েণ্ট চিটি বেংমৰা ইজ প্ৰেজেণ্টলি নৌনেছ প্ৰাচীন নগৰ বেংমৰা বৰ্তমান কি নামেৰে জনাজাত খুব গুৰুত্বপূৰ্ণ হয় আৰু প্ৰাচীন নগৰ বেংমৰাক বৰ্তমান জনা যায় অপশ্যন চি তিনিচুকীয়া বুলি তাৰপিছত চাম আমি ইয়াতে দিয়া হৈছে কি হুইচ অফ দি ফলয়িং ইজ দি ম'ষ্ট পাৱাৰফুল এণ্ড চেলিব্ৰেটেড কিং অফ এনচিয়েন প্ৰাগজ্যোতিছ আপোনালোকে মনত ৰাখিব ইয়াতে কৈছে কি তলৰ কোনজন প্ৰাচীন প্ৰাকজ্যোতিষৰ আটাইতকৈ শক্তিশালী আৰু প্ৰখ্য়াত ৰজা আছিলে মনত ৰাখিব প্ৰি হিষ্ট্ৰি পিৰিয়ডৰ কথা ইয়াতে কোৱা হৈছে আৰু এই কুৱেশ্যনৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন ডি নৰকাসুৰ নৰকাসুৰ আটাইতকৈ শক্তিশালীৰ আৰু প্ৰখ্য়াত ৰজা আছিল আপোনালোকে মনত ৰাখিব কেতিয়াবা কুৱেশ্যনত এনেধৰণে কুৱেশ্যন আহিব পাৰে তাৰপিছত চাওঁ আমি খুব গুৰুত্বপূৰ্ণ হয় হুইচ অফ দি ফলিং ইজ দি কাৰেক কৰ্ণলজিকেল অৰ্ডাৰ অফ দানৱ ডাইনেষ্টি তলৰ কোনটো দানৱ বংশৰ শুদ্ধ কালক্ৰমত আছে বোলে মনত ৰাখিব ইয়াতে কৰ্ণলজিকেলি আমাক সজাব দিছে এতিয়া যদি আমি সজাওঁ আপোনালোকে হয়তো সকলোৱে জানে প্ৰথম হ'ব মহীৰংগ দানৱ মহীৰংগ দানৱ তিনিটা অপশ্যনতে আছে তাৰপিছত হ'ব আমি চাই ল'ম কি হ'ব পাৰে তাৰপিছত হ'ব চম্বৰাচুৰ তাৰপিছত হ'ব ৰত্নাচুৰ তাৰপিছতে হ'ব ঘটকাচুৰ চ' অপশ্যন ডি ইজ দ্য কাৰেক এন্সাৰ বোলে মনত ৰাখিব ইয়াতে কৰ্ণলজিকেলি আমাক সজাব দিছে তাৰপিছত চাম আমি হুইচ পিপুল ৱেৰ আৰ্লিয়েষ্ট ইনহেবিটেট অফ আছাম অসমৰ আদিম বাসিন্দা কোনসকল লোক আছিল আপোনালোকে হয়তো সকলোৱে জানে তথাপি আপোনালোকে এই কুৱেশ্যনটো এন্সাৰ আমাক কমেণ্ট বক্সত জনাবচোন অসমৰ আদিম বাসিন্দা তলত উল্লেখ কৰা কোন লোকসকল আছিল আপোনালোকৰ সকলোৰে পৰা এই কুৱেশ্যনৰ এন্সাৰটো আমি কমেণ্ট বক্সত বিচাৰিলো তাৰপিছত চাম আমি হুইচ অফ দি ফলিং ৱাজ দি চিফ ৱেপন অফ ৱাৰ ইন এনচিয়েন আছাম প্ৰাচীন অসমৰ যুদ্ধৰ প্ৰধান অস্ত্ৰ তলৰ উল্লেখ কৰা কোনবিধ আছিল খুব গুৰুত্বপূৰ্ণ হয় এনেকুৱা কুৱেশ্যন যদি আহে আপোনালোকে সদায় অপশ্যনকেইটা চাব অপশ্যনৰ ওপৰত ডিপেণ্ড কৰিব কুৱেশ্যনটোৰ এনচাৰ কি হ'ব আৰু ইয়াৰ যদি আমি অপশ্যনকেইটা চাওঁ এই অপশ্যনৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব অপশ্যন বি পৰশু প্ৰাচীন অসমৰ যুদ্ধৰ প্ৰধান অস্ত্ৰ হিচাপে গণ্য কৰা হয় পৰশোক নেক্সট চাম আমি ইয়াতে দিয়া হৈছে কি হুইচ অফ দি ফলিং প্লেচ অফ ফেমাছ ফৰ এষ্ট্ৰলজি তলৰ কোনখন আছিলে প্ৰাগজ্যোতিষপুৰ জ্যোতিষৰ বাবে চ' অপশ্যন এ ইজ দ্য কাৰে কেঞ্চাৰ তাৰপিছত চাম আমি আছাম ৱাজ ফৰ্মাৰলি নৌন বাই দি নেম অফ অসমক পূৰ্বতে কি নামেৰে জনা গৈছিল ইজি কুৱেশ্যন হয় অসমৰ পূৰ্বতে কামৰূপ বুলি জনা গৈছিল নেক্স চাম আমি ইয়াতে দিয়া হৈছে কি হুইচ চিটি ইজ কল্ড দি চিটি অফ এষ্টাৰ্নেল এষ্ট্ৰলজি তলত উল্লেখ কৰা কোনখন চহৰক পূৱৰ জ্যোতিষৰ নগৰ বুলি কোৱা হয় খুব গুৰুত্বপূৰ্ণ কুৱেশ্যন হয় এক্সামসমূহত এনেধৰণৰ কুৱেশ্যনো অহা দেখা যায় আপোনালোকে মনত ৰাখিব তলত উল্লেখ কৰা চহৰকেইখনৰ ভিতৰত পূৱৰ জ্যোতিষৰ নগৰ বুলি কোৱা হয় অপশ্যন এ প্ৰাগজ্যোতিষপুৰ চ' অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ তাৰপিছত চাম আমি ইয়াতে দিয়া হৈছে কি শোণিতপুৰ ৱাছ দি কেপিটেল অৱ হুইচকিং শোণিতপুৰ কোন ৰজাৰ ৰাজধানী আছিল অলৰেডি আমি ডিচকাছ কৰিলোঁ আপোনালোকৰ হয়তো গমেই পাইছে শোণিতপুৰ ৰাজধানী আছিল অপশ্যন বি বান ৰজাৰ তাৰপিছত চাম আমি দি ফাদাৰ অফ বান ৰজা ৱাছ বান ৰজাৰ পিতৃ কোন আছিল আৰু এই কুৱেশ্যনৰ এন্সাৰটো হ'ব অপশ্যন এ বালি বান ৰজাৰ পিতৃৰ নাম আছিল বালি ধন্যবাদ ইমানলৈকে ভিডিঅ'টো চোৱাৰ বাবে আপোনালোক সকলোকে অশেষ ধন্যবাদ থাকিল আমি দুটা পাৰ্টত অৰ্থাৎ ওৱান আৰু টুৰ ভিতৰত আমি প্ৰি হিষ্ট্ৰী পিৰিয়ডৰ যিখিনি ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ হয় সমূহ ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ আমি ইনক্লুড কৰি দুটা ভিডিঅ' প্ৰস্তুত কৰিলোঁ আগৰ যদি আমি পৰীক্ষাসমূহ চাওঁ অসম চৰকাৰৰ তাতে আপোনালোকে দেখা পাব খুব ইম্পৰ্টেণ্ট যদি কুৱেশ্যন আহে প্ৰি হিষ্ট্ৰি পিৰিয়ডৰ পৰা এনেধৰণৰ কুৱেশ্যনেই অহা যায়